নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। চ' বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে পুনৰ এটা নতুন ভাল খবৰ লৈ আহিছোঁ। যিটো ভাল খবৰ আছে অসম চৰকাৰে দিবলগীয়া 1,00,000 চাকৰি নিযুক্তিৰ ওপৰত। হয় বন্ধু বান্ধৱীসকল, যোৱাকালি হৈ যোৱা কেবিনেট বৈঠকখনত অসমৰ চৰকাৰসকলে যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে তাতে তেওঁলোকে উল্লেখ কৰিছে যে 1,00,000 চাকৰি নিযুক্তিৰ অংশ হিচাপে ৰাজ্য চৰকাৰে শীঘ্ৰে 64,000 পদত নিযুক্তি দিব আৰু তাৰোপৰি শীঘ্ৰে মুকলি কৰা হ'ব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ কিছুমান খালী হৈ থকা পদ। চ' বন্ধু বান্ধৱীসকলে, এতিয়া এই বিজ্ঞাপন তেওঁলোকে কৈছে 2-1 দিনৰ ভিতৰতে মুকলি কৰিব আৰু কোনটো বিভাগত কেনেকুৱা ধৰণৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদ মুকলি কৰিব সবিশেষ কথা আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম। লগতে বন্ধু বান্ধৱীসকল, আজি আমি এই নিউজটো অসমীয়া বাতৰি কাকত দৈনিক জনমভূমিৰ পৰা উঠাই আনিছোঁ। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব, অলপো স্কিপ নকৰিব, কাৰণ আপোনালোকে কোনটো বিভাগত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট মুকলি হ'ব আজি আমি সেইখিনি তথ্য এই ভিডিঅ'টিত আলোচনা কৰিম। চ' ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰি দিব। তাৰোপৰি যদি বন্ধু বান্ধৱীসকলে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টা বেলটো বজাই দিব। চ' আজি ভিডিঅ'টো পলম নকৰি ব'লক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকক দিবলগীয়া যি অসম চৰকাৰে 1,00,000 চাকৰি নিযুক্তি, সেই নিযুক্তি খবৰ বৰ্তমান দৈনিক জনমভূমিত প্ৰকাশ পাই উঠিছে আৰু ইয়াতে উল্লেখ কৰিছে যে 1,00,000 নিযুক্তিৰ অংশ হিচাপে ৰাজ্য চৰকাৰে শীঘ্ৰে 64,000 পদত নিযুক্তি দিব। অৰ্থাৎ তেওঁলোকে যি এই 1,00,000 চাকৰি নিযুক্তি লৈছে তেওঁলোকে তাৰে ভিতৰতে 64,000 পদৰ নিযুক্তি অতি শীঘ্ৰে কৰিব। আৰু তাৰোপৰি উল্লেখ কৰিছে যে ৰাজ্য চৰকাৰে 1,00,000 নিবনুৱাক নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতিৰ অংশ হিচাপে 64,000 পদত নিযুক্তি দিব। ইয়াৰ ভিতৰত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 27,000টা পদ নিযুক্তি প্ৰক্ৰিয়া অতি সোনকালে আৰম্ভ হ'ব আৰু বিভিন্ন বিভাগৰ নিযুক্তি বৰ্ডসমূহে 37,000তকৈ অধিক পদত নিযুক্তি দিয়াৰ প্ৰক্ৰিয়া চলাই আছে। ইয়াতে উল্লেখ কৰিছে যে তেওঁলোকে যিয়ে 64,000 পদৰ নিযুক্তি দিব তাৰ ভিতৰত আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদত প্ৰায় 27,000 পদ থাকিব। এতিয়া বহুতে সোণালী সুযোগ, কাৰণ এনেকুৱা ধৰণৰ নিযুক্তি আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদত কেতিয়াও অহা নাছিল। এতিয়া তেওঁলোকে কি কৰিছে, আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদত প্ৰায় 27,000 পদৰ নিযুক্তি ঘোষণা কৰি দিছে আৰু এই ঘোষণাটো বৰ্তমান সময়ত এতিয়া অৰ্থাৎ যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰা নাই। এই ঘোষণা কৰিছে অসমৰ ৰাজ্যপাল জগদীশ মুখীয়ে, তেওঁ ঘোষণা কৰিছে। তেওঁ কৈছে যে যি 64,000 পদ হ'ব তাৰে ভিতৰত আপোনালোকৰ 27,000 পদত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ নিযুক্তি হ'ব। তাৰপিছত তেওঁলোকে কৈছে যে যিবিলাক ইয়াৰ পৰীক্ষা হ'ব, পৰীক্ষাটো আপোনালোকৰ গ্ৰুপ এ আৰু গ্ৰুপ বি পদত নিযুক্তি প্ৰদান কৰিব, যিবিলাক তেওঁ ইয়াতে কৈছে যে জগদীশ মুখীয়ে কয় যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি নিযুক্তিৰ বাবে আয়োগ গঠন, অসম লোক সেৱা আয়োগৰ জৰিয়তে সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা অনুষ্ঠিত কৰি গ্ৰুপ এ আৰু গ্ৰুপ বি পদত নিযুক্তি প্ৰদান কৰিব। লগতে অসম অভিযান্ত্ৰিক সেৱা নিযুক্তি বৰ্ড গঠন আৰু চৰকাৰী চাকৰিৰ বাবে বাছনি কৰা প্ৰাৰ্থী ক্ষেত্ৰৰ আৰক্ষী প্ৰশিক্ষা প্ৰতিবেদনৰ স্থানত নটাৰীযুক্ত শপতনামা ব্যৱহাৰ কৰা আদি ব্যৱস্থাসমূহ লৈ থকা হৈছে আৰু এইখিনি তথ্য সকলোবিলাক অসমৰ ৰাজ্যপাল জগদীশ মুখীয়ে কৈছে। তাৰোপৰি যিখিনি আমাৰ থাকিলে স্বাস্থ্য বিভাগ, পৰিয়াল বিভাগ, এনেকুৱা ইয়াতে চাওক স্বাস্থ্য পৰিয়াল কল্যাণ বিভাগৰ, অসম চিকিৎসা নিযুক্তি বোৰ্ড, পৰিৱেশ আৰু বন বিভাগৰ উচ্চ পৰ্যায়ৰ এজেঞ্চি, শিক্ষা বিভাগৰ ৰাজ্যিক টেট এম্পাৱাৰ্ড কমিটি, গৃহ বিভাগৰ ৰাজ্যিক পৰীক্ষা নিযুক্তি, এই সকলোবিলাক তেওঁলোকে প্ৰক্ৰিয়া নিযুক্তিভাৱে চলাই আছে। আৰু শেষত আকৌ পুনৰ কৈছে যে তেওঁলোকে তৃতীয় আৰু চতুৰ্থ বৰ্গ পদত প্ৰায় শীঘ্ৰে 27,000 পদত নিযুক্তি দিয়াৰ লগতে বোৰ্ড বা কমিটিসমূহ 37,000তকৈ অধিক পদত নিযুক্তি প্ৰক্ৰিয়া চলাই থকাৰ কথা ঘোষণা কৰিছে অসমৰ ৰাজ্যপাল জগদীশ মুখীয়ে। হয় বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকে কোনো চিন্তা কাৰণে অৰ্থাৎ এই 2-1 দিনৰ ভিতৰতে আপোনালোকৰ বিজ্ঞাপন মুকলি হ'ব এই 27,000 পদৰ ভিতৰতে। এতিয়া আমি উল্লেখ কৰিম যে এই 27,000 পদৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ বাবে কোনকেইটা পদত নিযুক্তি প্ৰকাশ কৰিব। চ' বন্ধু বান্ধৱীসকল, অসম চৰকাৰে যিখন আমাক ভেকেঞ্চি লিষ্ট জাৰি কৰিছিলে সেই লিষ্টখন যদি আমি চাবলৈ যাওঁ, ইয়াতে আপোনালোকে দেখা পাব যিবিলাক আমাৰ ভেটেনেৰী পোষ্ট আছে, তাৰ পশুপালন পশু চিকিৎসা বিভাগ আছে, ইয়াতে আপোনালোকৰ 7,118টা পোষ্ট আছে আৰু ইয়াৰ ভিতৰতে আপোনালোকৰ কমেও ইয়াতে 3,000 বা 4,000টা আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট মুকলি হ'ব। তাৰপিছতে আছে ফিছাৰী বিভাগ অৰ্থাৎ মীন বিভাগত আছে 168, তাতো আপোনালোকৰ মুকলি হ'ব। তাৰোপৰি যিখিনি পোষ্ট কেঞ্চেল কৰিলে যেনে পঞ্চায়ত, হেণ্ডলুম টেক্সটাইল, এগ্ৰিকালচাৰ, তেনেকুৱা ধৰণৰ বিভাগত নতুন নতুন গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট মুকলি হ'ব। আমি যদি পঞ্চায়ত আৰু গ্ৰাম্য বিভাগটো চাবলৈ যাওঁ তাত আপোনালোকৰ টোটেল পোষ্ট আছে 2,147। এই 2,147টাৰ ভিতৰতে প্ৰায় আপোনালোকৰ 1,200-1,300টা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট মুকলি হ'ব। তাৰপিছতে যদি আমি কেইটামান মেইন টপিক হিচাপে চাবলৈ যাওঁ তেন্তে আপোনালোকৰ যিখিনি ইয়াতে চাওক
দেখা পাব পরিবহন বিভাগ অর্থাৎ যা আপনার 1001টা পোস্ট আছে ইয়াতে আপনার কমেও 300-400টা গ্রেড থ্রি আর গ্রেড ফোর পোস্ট মুক্তি হব। তারপরে আপনার যে ফরেস্ট ডিপার্টমেন্ট অর্থাৎ বন আর পরিবেশ বিভাগ তাতে আপনার আছে 1379টা, ইয়াতে আপনার 1379টার ভিতরে কমেও আপনার 600-700টা আপনার গ্রেড থ্রি আর গ্রেড ফোর পোস্ট মুক্তি হব। তারপরে কৃষি বিভাগ অর্থাৎ যেটা আপনার এগ্রিকালচার বিভাগ আছে তাতে আপনার 600-700টার ভিতরে কমেও 300-400টা আপনার গ্রেড ফোর পোস্ট মুক্তি হয়ে যাব। তারপরে যে হ্যান্ডলুম টেক্সটাইল পোস্ট আছে তাতে আপনার 336টা আসলে ইয়াতে আপনার কমেও 150-200টা আপনার গ্রেড থ্রি আর গ্রেড ফোর পোস্ট মুক্তি হয়ে যাব। লগতে আপনার এটা বর্তমান গৃহ আর রাজনীতি বিভাগ কমেও গ্রেড থ্রি আর গ্রেড ফোর মুক্তি হয়ে আছে, লগতে তারপরে এক্সামও অনুষ্ঠিত হয়ে আছে। তারপরে যদি আমি সাবলে যাও জল সম্পদ বিভাগ, এই সম্পদ জল সম্পদ বিভাগতো ধুনিয়া নতুনকে পোস্ট মুক্তি হবলে আশা আছে। ইয়াতে আপনার 187টা আছে আর এই 187টার ভিতরে আপনার কমেও 100টা গ্রেড থ্রি আর গ্রেড ফোর পোস্ট মুক্তি হব। তো টোটেল মিলে আপনার কমেও গ্রেড ফোর পোস্ট এটা কৈছে যে 27,000টা পদ মুক্তি হব। আর আমি যদি প্রত্যেকখানি ডিপার্টমেন্ট সাবলে যাও ইয়াতে আপনার টোটেল আপনার 27,000 পদর মুক্তিটো হয়ে যাব। সো বন্ধু বান্ধবীসকল, অসমৰ ৰাজ্যপাল জগদীশ মুখীয়ে যিখিনি কথা উল্লেখ কৰিলে যে তেওঁলোকে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফোৰ পোষ্টত প্ৰায় 27,000টা পদ আপোনালোকৰ মুকলি কৰিব আৰু এই নিযুক্তি তেওঁলোকে অতি কম দিনৰ ভিতৰতে বিজ্ঞাপন মুকলি কৰিব। আৰু বন্ধু বান্ধৱীসকলে কোনো চিন্তা কৰিবলৈ দৰকাৰ নাই, কাৰণ এতিয়া বৰ্তমান মাৰ্চৰ আজি ছেকেণ্ড সপ্তাহ বা আজি 15 মাৰ্চ চলি আছে আৰু অহা সপ্তাহৰ ভিতৰতে আপোনালোকৰ এই বিজ্ঞাপনটো মুকলি হ'ব বুলি আশা আছে। তাৰোপৰি বন্ধু বান্ধৱীসকল, এপ্ৰিল মাহটো আছে কাৰণ তেওঁলোকে 10 মে'ৰ আগত বা 10 জুনৰ আগত নিযুক্তি আরম্ভ করম বলে অর্থাৎ নিযুক্তিটা শেষ করম বলে কৈছিলে। সো আপনাদের কোনো চিন্তা করবার দরকার নাই, আপনাদের বর্তমান মার্চ মাহ আর এপ্রিল মাহ এই দুটা মাহতে আপনাদের নিযুক্তি প্রক্রিয়াটা শেষ হয়ে যাব। সো বন্ধু বান্ধবী সকল, আপনাদের যদি ভিডিও চাই ভাল পাই লাইক করব, আপনাদের বন্ধু বান্ধবীলে ভিডিও যিমান পারে শেয়ার করে দিব। তারপর যদি বন্ধু বান্ধবী সকল আমার চ্যানেল প্রথম ভিজিট করেছে তেনে চ্যানেল সাবস্ক্রাইব করে কাকতে অহা ঘন্টা বেলটো বজায় রাখব যাতে আমি দিয়া প্রত্যেকটা ভিডিও নোটিফিকেশন সকলকে আগত আমি আপনি আপনাদের আমার চ্যানেলত দেখবলে পায়। সো বন্ধু বান্ধবী সকল, আজি ভিডিওটি ইমানে আসে, ধন্যবাদ।